অখিল গগৈ গ্ৰেপ্তাৰৰ প্ৰতিবাদত অসম বন্ধ। কৃষক মুক্তি সংগ্ৰামে আহ্বান জনোৱা এই বন্ধই মিশ্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিলে। প্ৰথমবাৰৰ বাবে বন্ধপ্ৰিয় অসমীয়াই অঞ্চল বিশেষে বন্ধৰ বিৰোধিতা কৰিলে। শান্তিপ্ৰিয় গুৱাহাটীবাসীয়ে কাৰ্যত দোকান বন্ধ কৰি দায়িত্ব সামৰিলে। 22 জুনত গুৱাহাটী মহানগৰীৰ মাজমজিয়াত অখিল বাহিনীয়ে সৃষ্টি কৰা হিংসাত্মক পৰিস্থিতি পাহৰা নাই গুৱাহাটীবাসীয়ে। স্বাভাৱিকতে অখিলৰ গ্ৰেপ্তাৰৰ প্ৰতিবাদত আহ্বান জনোৱা বন্ধৰ সময়ছোৱাত বন্ধ থাকিল দোকান পোহাৰ। কিন্তু ৰাজপথত ব্যক্তিগত গাড়ী চলিল। চতুৰ্থ শনিবাৰৰ বাবে বন্ধ আছিল চৰকাৰী কাৰ্যালয়। অখিল গগৈ গ্ৰেপ্তাৰৰ প্ৰতিবাদত কৃষক মুক্তি সংগ্ৰামে যি বন্ধৰ আহ্বান দিছিলে সেই বন্ধৰ প্ৰভাৱ গুৱাহাটীতো পৰিছে। অৱশ্যে চতুৰ্থ শনিবাৰ হোৱাৰ পৰিপ্ৰেক্ষিতত আজি চৰকাৰী কাৰ্যালয় তথা বিভিন্ন প্ৰতিষ্ঠান বন্ধ আছে। অৱশ্যে তাৰ বিপৰীতে বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ হোৱা দেখা গৈছে, কিন্তু ব্যক্তিগত যান বাহন চলি আছে ৰাজপথত। অখিলৰ গ্ৰেপ্তাৰৰ প্ৰতিবাদত প্ৰথমেই বন্ধৰ আহ্বান জনাইছিল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ধুবুৰী সমিতিয়ে। কিন্তু ধুবুৰীত বন্ধৰ ন্যূনতম প্ৰভাৱো নপৰিল। আনকি ধুবুৰীবাসীয়ে মুকলিভাৱে বন্ধৰ বিৰুদ্ধে মাত মাতিলে। মোৰ ব্যৱসায় বন্ধ কৰি লাভ নাই, চব ধুবুৰীত যিমান দোকান আছে চব খোলাই আছে। আজি আজি একো দোকান বন্ধ নহয় ধুবুৰীত। 22 তাৰিখে যিটো আন্দোলন কৰিলে প্ৰতিবাদকাৰীসকলে দাও আৰু লাঠি লৈ যিটো আন্দোলন কৰিছে, এইটোতো হিংসাত্মক আন্দোলন, এইটো গণতন্ত্ৰৰ কোনো আন্দোলন নহয়। গতিকে এই আন্দোলনক আমি গৰিহণা দিওঁ আৰু চৰকাৰে যিটো এৰেষ্ট কৰাৰ যিটো সিদ্ধান্ত লৈছে এইটোক আমি অভিনন্দন জনাওঁ। যোৰহাটত দেখা গ'ল বন্ধৰ বিৰুদ্ধে ৰাজপথত ওলাই আহিল জনতা। অখিল গগৈৰ গুণ্ডাগিৰিৰ বিৰুদ্ধে মুকলি বিক্ষোভ আৰম্ভ হ'ল যোৰহাটত। যোৰহাটৰ ৰাইজ আজি সচেতন, সেইকাৰণে আজি যোৰহাটত গাড়ী ঘোঁৰা সকলো চলি আছে। আগৰ বন্ধবিলাকত দেখা যায় যে যিকোনো এটা সাধাৰণ সংগঠনে বন্ধ দিলেই স্বাভাৱিকতে বন্ধ হৈ পৰে, কিন্তু আজি বন্ধটো এটা ব্যতিক্ৰম হৈছে। ৰাইজ ওলাই আহিছে, কাৰণ আজি তাৰিখত ৰাইজে বুজিছে। নলবাৰীটো বন্ধৰ বিৰুদ্ধে থিয় দিলে ৰাইজে। আমি ভাবোঁ কি এইবিলাক বন্ধ, এইবিলাক একচুৱেলি যি বন্ধ হয় এইবিলাক মানুহে এই ভয়তে একচুৱেলি বন্ধ কৰে। এনে সাধাৰণতে এই বন্ধৰ প্ৰতি কোনো ছাপোৰ্ট আমি নাই বুলি ভাবোঁ। সাধাৰণতে আৰু যিবিলাক জেগাত ব্যৱস্থা বন্ধ হৈছে বা গাড়ী চাৰি নাই নাই যদিও মানুহবিলাকে ভাবে কি অখিল গগৈ গুণ্ডা এটা, এই অখিল গগৈৰ মানুহে আহি এই গাড়ী চাৰিবিলাক ধ্বংস কৰিব পাৰে, গতিকে আমি ঘৰত বাহিৰত নোলোৱাই ভাল। অখিল গগৈ যদি প্ৰকৃততে কৃষক নেতা হয়, তেখেতে আচলতে খেতি বাতিত লগাটোৱে সৰ্বসাধাৰণৰ কাৰণে মংগলজনক হ'ব। তেখেতে এইবিলাক ৰাজনীতিৰ মেৰপেচত সোমোৱাতকৈ তেখেতে খেতি বাতিত লগাটোৱে আমাৰ কাৰণে মানে তেখেতৰ আমাৰ পৰা তেখেতলৈ উপদেশ। হাইলাকান্দিত বন্ধৰ সামান্যতম প্ৰভাৱ নপৰিলে। ৰাজপথত দেখা গ'ল চলি আছে বাহন। এয়া জোৰাবাদ, আনদিনাৰ সৈতে কোনো পাৰ্থক্য নাই। আনদিনাৰ দৰে শনিবাৰেও চলিছে যান বাহন। মঙলদৈত বন্ধৰ বিৰুদ্ধে মুকলি প্ৰতিবাদ হৈছে। ৰাজপথত এইদৰে ওলাই আহিছে ৰাইজ। অখিল গগৈৰ গুণ্ডামী কোনো ৰকম সহ্য কৰা নহ'ব আৰু এই গুণ্ডামী ভৱিষ্যতেও আমি চলিবলৈ নিদিওঁ। আমি সকলো কংগ্ৰেছ কৰ্মীয়ে লগ লাগি আজি ইয়াৰ প্ৰতিবাদ কৰিছোঁ। তেওঁ যিটো সা সম্পত্তি 172টা গাড়ী নষ্ট কৰে ৰাইজৰ, তেওঁ আন্দোলন কৰিব আহিছে ৰাইজৰ লাভৰ স্বাৰ্থত। কিন্তু লাভৰ স্বাৰ্থত আহি তেওঁ যদি ৰাইজৰ সম্পত্তি নষ্ট কৰে, 172টা গাড়ী নষ্ট কৰে, ব্যক্তিগত মানুহ তিনিজন মৰে, এই মানুহ তিনিজনৰ জীৱন তেওঁ দিব পাৰিব জানো? ডিব্ৰুগড় চহৰতো সংঘটিত হ'ল অভূতপূৰ্ব ঘটনা। NSY-ৰ উদ্যোগত দাহ কৰা হয় অখিল গগৈ প্ৰতিক্ৰিয়া। যিসকলক ভুক্তভোগী সেইসকলৰ প্ৰতি আমাৰ দল বা সংগঠন বা আমাৰ চৰকাৰখনে অনুকম্পা আছে। তেখেতসকলে পাবলগীয়া বস্তুটো আমি চৰকাৰৰ নীতি নিয়মতে দিম। কিন্তু অখিল গগৈয়ে যিখিনি অসভ্যালি কৰিছে, যিখিনি আজি চৰকাৰৰ যান বাহনৰ লগতে যিবিলাক আমাৰ সম্পত্তি নষ্ট কৰিছে, চৰকাৰী সম্পত্তি, সেইবিলাকক আমি প্ৰতিবাদ জনাইছোঁ। এক কথাত ক'বলৈ গ'লে অখিলৰ গ্ৰেপ্তাৰৰ প্ৰতিবাদত আহ্বান জনোৱা বন্ধই বিশেষ প্ৰভাৱ পেলাব নোৱাৰিলে। ৰাজপথলৈ ওলাই নাহিল অখিলৰ কোনো সমৰ্থক। বন্ধৰ সমৰ্থনত ওলাই নাহিল এজনো ব্যক্তি। সঁচা কথা ক'বলৈ গ'লে অখিলৰ গ্ৰেপ্তাৰৰ প্ৰতিবাদত আহ্বান জনোৱা বন্ধতে স্বতঃস্ফূৰ্ত নাছিল, সেই কথা প্ৰমাণিত হ'ল শনিবাৰ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।